নমস্কাৰ এয়া গাঁও চহৰ জিলাৰ খবৰ মই কৃপাঞ্চল প্লাস বংশে জৰহাটত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেবালানি কাৰ্যসূচী ৰেচন কাৰ্ড বিতৰণ কাৰ্যসূচীত মুখ্যমন্ত্ৰীয়ে জৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰত তেল বিতৰণ কৰিছে অন্ন সুৰক্ষাৰ ৰেচন কাৰ্ড বিতৰণ কৰিছে 6328 গৰাকী হিতাধিকাৰীক ৰেচন কাৰ্ড বিতৰণ কৰা হৈছে ইয়াৰ দ্বাৰা উপকৃত হ'ব 23103 গৰাকী হিতাধিকাৰী 20 গৰাকী হিতাধিকাৰীক প্ৰতিকি হিচাপে মুখ্যমন্ত্ৰীয়ে নিজ হাতে দিলে ৰেচন কাৰ্ড জৰহাট সমষ্টিত 1,77,651 টা পৰিয়াল আছিল যি পৰিয়ালে আজিলৈকে আমাৰ ৰেচন কাৰ্ডৰ জৰিয়তে তেখেতসকলে বিনামূলীয়া চাউল পাই আছিল কিন্তু ইয়াৰ মাজতো 34489 টা এনে পৰিয়াল আছিল যে যিসকলৰ হাতত ৰেচন কাৰ্ড নাছিল আজি আমি প্ৰত্যেকটো পৰিয়ালকে ৰেচন কাৰ্ড হাতত তুলি দিব খুজিছো আৰু তাৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই হাতত লোৱা প্ৰত্যেকটো আঁচনিত যাতে সুবিধা পাব পাৰে তাৰ বাবে আমি এক নতুন পথ প্ৰশস্ত কৰি দিব বিচাৰিছো আজি আমাৰ জুৱা 16 জানুৱাৰীৰ পৰা আমি অসমত নতুনকৈ 42 লাখ লোকক আৰু 10 লাখ পৰিয়ালৰ হাতত ৰেচন কাৰ্ড তুলি দিয়াৰ বাবে আমি প্ৰচেষ্টা হাতত লৈছিলো সেই ক্ৰম অনুসৰি আজি আমি জৰহাট নৱগঠিত জৰহাট বিধানসভা সমষ্টিৰ বাবে আমি ৰেচন কাৰ্ড বিতৰণ কৰাৰ ব্যৱস্থা কৰিম মোক জিলা আয়ুক্তই জনোৱা মতে জৰহাটৰ 19 টা ৱাৰ্ডৰ ৰেচন কাৰ্ড এই সভাতে আমি বিতৰণ কৰিম আৰু বাকি ৰেচন কাৰ্ড খেনিও আমি পঞ্চায়ত সমূহত বিতৰণ কৰিম ভাৰতৰ ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য পদ নোপোৱাটো উদ্ভট ভাৰতে আজিও নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য নোপোৱাক লৈ মাত মাতিছে টেসলাৰ মুখ্য কাৰ্যবাহী তথা এক্সৰ স্বত্বাধিকাৰ ইলন মাস্কে নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰৰ বিৰুদ্ধে অভিযোগ আনি ইলন মাস্কে কৈছে যি কেইখন দেশে এই ক্ষমতা লাভ কৰি আহিছে তেওঁলোকে ক্ষমতা এৰিব বিচৰা নাই কেৱল ভাৰতে নহয় দক্ষিণ আফ্ৰিকায়ো নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য পদ পাব লাগে বুলি উকালতি কৰিলে ইলন মাস্কে ভাৰতৰ হৈ ইলন মাস্কৰ উকালতি ভাৰতে নিৰাপত্তাৰ ইউএনএছচিৰ স্থায়ী সদস্য নোপোৱাক লৈ তেখেত খৰব হৈছে আমি গ্ৰাফিক্যালি আপোনাক জনাই গৈছো স্থায়ী সদস্য ৰাষ্ট্ৰৰ বিৰুদ্ধে ইলন মাস্কৰ অভিযোগ আছে যে কেইখন দেশে ক্ষমতা লাভ কৰি আহিছে তেওঁলোকে ক্ষমতা এৰিব বিচৰা নাই বুলি তেখেতে অভিযোগ তুলিছে ৰাষ্ট্ৰসংঘৰ হালখলনি ঘটাবৰ হল ইলন মাস্কে কৰা এইটো এক্সত কৰা টুইটাৰ পিছত সৰ্বত্ৰ এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সৰ্বাধিক জনসংখ্যাৰ দেশ ভাৰতে ইউএনএছচিৰ স্থায়ী সদস্য পদ নোপোৱাটো কেনে কথা ইউএনএছচিৰ স্থায়ী সদস্য পদ কেৱল 5খন দেশৰ আছে সেই কেইখন হৈছে আমি জনাই দিছো আপোনাক আমেৰিকা ব্ৰিটেইন চীন ফ্ৰান্স ৰাছিয়া ইতিমধ্যে আমি গ্ৰাফিক্যালি দেখুৱাইছো ভাৰতে ইউএনএছচিৰ স্থায়ী সদস্য পদ নোপোৱাটো উদ্ভট বুলি মন্তব্য কৰিছে ইলন মাস্কে Elon Musk eta post joge exot prokash korise rashtrohonghor hal holoni ghotabor hol boli bishwor sorbadhik jonokhonkhar desh bharote ajio nirapotta porishodor sodosyo pod nopuato ajir dinot obishwasyo kotha lakkhoniyo bhabe rashtrohonghor nirapotta porishodor sthayi sodosyo pod kebol 5khon dekore ase ami dekhoi asu heya kebol America Britain Sin France Russia nirapotta porishodor sthayi sodosyo podor khomota lav kori ahise bikhoytok loi উদ্বেগ প্ৰকাশ কৰি ইতিমধ্যে ইলন মাস্কে ভাৰতৰ হৈ উকালতি কৰা পৰিলক্ষিত হৈছে এক্সৰ যোগেদি আজিৰ পৃথিৱীখনতকৈ ৰাষ্ট্ৰসংঘৰ জন্ম হোৱাৰ সময় বহু পৃথক আছিল সেই সময়ত ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰ আছিল মাত্ৰ 51 খন আৰু আজিৰ ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰ 2 শতাধিক তথাপি নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য আজিও একেই থাকিল নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য পদৰ বাবে ভাৰতৰ নিৰন্তৰ প্ৰয়াসৰ পাছতো তেনে হৈ নুঠাত এই মন্তব্য কৰিছিল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লক্ষণীয়ভাৱে ভাৰতে নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য পদ লাভ কৰাৰ বাবে জাপান জাৰ্মানী আৰু ব্ৰাজিলে সহমত প্ৰকাশ কৰি আহিছে আফ্রিকীয় সংঘয়ও একেমুখে ভারতে নিরাপত্তা পৰিষদৰ স্থায়ী সদস্য পদ পাব লাগে বুলি মত প্ৰকাশ কৰি আহিছে কিন্তু ইমানৰ প্ৰস্তুতি এতিয়ালৈকে হোৱা নাই আকৌ এবাৰ ইলন মাস্কে কথাখিনি উলিয়াই দিয়াত এক্সৰ যোগেদি পুনৰবাৰ মন্তব্য কৰাত বিষয়টো প্ৰাসংগিক হৈছে সমান্তৰালকৈ ইলন মাস্কে নহয় ভাৰত নিরাপত্তা পৰিষদৰ স্থায়ী সদস্য পদ লাভ কৰাৰ বাবে কেবাখনো দেখে ভাৰতৰ হৈ মাতমাতি আহিছে এনে পৰিস্থিতিত ভাৰতৰ বৈদেশিক মন্ত্ৰী এছ জয়শংকৰে কৈছিল কেতিয়াবা কিছুমান বস্তু এনেই নাহে কাঢ়ি অনাৰ প্ৰয়োজন হয় বৈদেশিক মন্ত্ৰীগৰাকীয়ে 2023 সেপ্টেম্বৰত ৰাষ্ট্ৰসংঘৰ মজিয়াত সংস্কাৰৰ পোষকতা কৰি কৈছিল আন্তৰ্জাতিক সংস্থাটো অৰবাসিন হৈ জিলিকি থাকিবলৈ হলে সংস্কাৰ হ'বই লাগিব অন্যথা সমাধান কোড বিচাৰিব নিৰাপত্তা পৰিষদত ভাৰতে স্থায়ী সদস্য পদ নুপুৱাক লৈ কথাৰে জয়শংকৰে কৈছিল এয়া বিবেচনাহীন কথা আনফালে লক্ষণীয়ভাৱে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এন্টনিও গুটাৰেছে অনাগত সেপ্টেম্বৰত হ'বলগীয়া ৰাষ্ট্ৰসংঘৰ সন্মিলনত আন্তৰ্জাতিক সংস্থাটোৰ কিছু সংস্কাৰৰ ইংগিত দিছে সম্ভাৱনাৰ ইংগিতেৰে দুদিন পূৰ্বে অৰ্থাৎ 21 জানুৱাৰীত Antonio Guterres দিয়া এটা পোস্ট এনে ধৰণে আছিল ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত আফ্ৰিকাৰ এটাও স্থায়ী সদস্য পদ নথকাটো কেনেকৈ মানি ল'ব পাৰি ৰাষ্ট্ৰসংঘই আজিৰ পৃথিৱীখনক প্ৰতিনিধিত্ব কৰা উচিত 80 বছৰ পূৰ্বৰ পৃথিৱীখনক নহয় গুটাৰেছৰ এনে মন্তব্যৰ পাছতে ইলন মাস্কে আফ্ৰিকাৰ লগতে ভাৰতৰ হৈ উকালতি কৰি এক কথাত বৰ্তমান নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য পদৰ বাবে ভাৰত সভাটোকৈ যোগ্য বুলি মন্তব্য কৰিছে শেহতীয়াকৈ ইলন মাস্কৰ ভাৰতৰ সম্পৰ্কৰ কথা গঢ়লৈ উঠিছে পূৰ্বতকৈ বেছি এই বছৰৰ ভিতৰতে টেসলাৰ গাড়ী ভাৰতত মুকলি কৰাৰ কথা আৰু 2026 ৰ ভিতৰতে ভাৰততে টেসলাৰ গাড়ী নিৰ্মাণ হোৱাৰ কথা মিজোৰামত বিমান দুৰ্ঘটনা লেংপুই বিমানবন্দৰত বাৰ্মিজ সেনাৰ বিমান দুৰ্ঘটনাগ্ৰস্ত হৈছে বিমানখনত পাইলট সহ 14 জন যাত্ৰী আছিল দুৰ্ঘটনাত 8 গৰাকী যাত্ৰী আহত হৈছে লেংপুই হাসপাতালত ততাতয়াকৈ তেওঁলোকক ভৰ্তি কৰোৱা হৈছে আমি আপোনাক দেখুৱাম ফটোজ এই মুহূৰ্তত মিয়ানমাৰৰ পৰা পলায়ন কৰা বাৰ্মিজ সেনাক উভতাই নিবলৈ আহিছিল বিমানখন কিন্তু অৱতৰণৰ সময়তে দুৰ্ঘটনাগ্ৰস্ত হ'ল বিমানখন লেংপুই বিমানবন্দৰত এইটো দুৰ্ঘটনাৰ ঘটনা সংঘটিত হৈছে এইখন বিমান মিজোৰামত বিমান দুৰ্ঘটনা লেংপুই বিমানবন্দৰত এইখন বাৰ্মিজ সেনাৰ বিমান দুৰ্ঘটনাগ্ৰস্ত হৈছে 14 গৰাকী যাত্ৰী আছিল পাইলটৰ সৈতে 8 গৰাকী যাত্ৰী আহত হৈছে তেওঁলোকক হাসপাতালত ভৰ্তি কৰোৱা হৈছে মিয়ানমাৰৰ পৰা পলায়ন কৰা বাৰ্মিজ সেনাক উভতাই নিবলৈ এই বিমানখন আহিছিল কিন্তু অৱতৰণৰ সময়তে দুৰ্ঘটনাত পতিত হয় বিমানখন পুনৰ মুছলমান যুৱতীক লৈ বিতৰ্কিত আৰু অপমানজনক মন্তব্য কৰিছে বদৰুদ্দিন আজমলে মুছলমান যুৱতীক তুচ্ছতাচ্ছিল্য কৰি আজমলে কৈছে যে মুছলমান ছোৱালীয়ে নিৰাপত্তাৰক্ষী দেখিলে হাত জোকাৰে লুঙি পিন্ধি কৰিমগঞ্জত এক অনুষ্ঠানত ভাষণ প্ৰদান কৰি আজমলে লগতে কৈছে যে আজিকালি মুছলমান ছোৱালীয়ে হিজাব নিপিন্ধি চুলি দেখুৱাই ফুৰে এনে সাজসজ্জাক শয়তানৰ ৰুচি বুলি অভিহিত কৰি আজমলে লগতে প্ৰশ্ন কৰিছে আৰু মুৰত দুপাত্তা নলয়ে কেনেকৈ মুছলমান বুলি জানিব পাৰি সকলো ছোৱালীয়ে আইএএস আইপিএস চিকিৎসক হোৱাত আপত্তি নাই কিন্তু হিজাব নিপিন্ধাৰ কোনো কাৰণ থাকিব নোৱাৰে এনেদৰে বাৰে বাৰে কুসংস্কাৰক আদৰি ল'বলৈ মুছলমান যুৱতীসকলক আজমলে আহ্বান জনাই নিজৰ নিকৃষ্ট মানসিকতাৰ প্ৰকট কৰি তুলিছে ইয়াৰ পূৰ্বেও আজমলে কেৱল মুছলমান যুৱতীকে নহয় যুৱকসকলক উদ্দেশ্যেও অপমানজনক মন্তব্য কৰিছিল সকলো ৰাজনৈতিক নেতাই মুছলমানসকলক বৰবাদ কৰি দিছে বুলিও বিতৰ্কিত মন্তব্য কৰিছে এআইইউডিএফৰ মুৰব্বী আজমলে কোনেলে জানেলা ফুৰিত আমাৰ খালি টাটা পাই তুমি কিটা তোৰ কিটা আমার সিকিউরিটি লাগে ময়ূরগড় ভাই মাগুরগড় ভাই নানারগড় ভাই দাদারগড় ভাই কিতাই হিন্দু এলাকাত অন্য কমিউনিটির এলাকাত গেলে চলবে না তারা বড় আদবর সাথে পড়াতে এরা বই আত আছে মাতা নিছে সুখ নিছে করিবেন যাইরা আর আমরা আমরা বলতো ফদা আমরা লাগি হিজাব খমছর মাথা তুলবা মাথা দুপট্টা থাকতেন না বললাম মিডিয়া লাই তো খুব দরকার তারা বলা রাইস ফাইস আর শিকার হইলা বলে আমরা যে আছে মিডিয়া লাই দিতে কিছু না তাই হাসা পুষ কোন মিয়াসাম করে না আসলে যারা ফুলিন করে যে সময় মক্তব হয় এর বাদে করে করে মাতা সুলরের ডাকে রাখা সুলরের গায়া রাখা আইতে যাইতে তাহলে হাদিস শরীফ আছে কবিতা বেঠিন তোরা তো বেঠিন হইছো মেট্রিক বার বাদে বাবাকে নিয়ে কোনো বিয়ে হতে নিব তো তো বেঠিনই হইছো ইতা বেঠিন শয়তানর রশি বেঠিন শয়তানর রশি বেঠিন তোর চুল শয়তানর রশি বেঠিন তোর মেকআপ শয়তানর রশি হাজারো গেলে চোখ নিচে রইত ইসলামের তাল মৰিয়নিত নিশা চাঞ্চল্যকৰ হত্যাকাণ্ড ঘৰৰ সমীপতে যুৱকক চুৰিৰে আক্ৰমণ কৰিছে দুৰ্বৃত্তই ডকলঙীয়া চাহবাগিচাৰ বৰলাইনত এইটো ঘটনা সংকটজনক অৱস্থাত যুৱকজনক চিকিৎসালয়ত ভৰ্তি চিকিৎসকে পৰৱৰ্তী সময়ত মৃত ঘোষণা কৰিছে যুৱকজনক কাৰ্তিক তেলি এই যুৱকগৰাকীৰ নাম মৰিয়নিৰ এইটো ঘটনা এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা ঘৰৰ সমীপতে যুৱকক চুৰিৰে আক্ৰমণ কৰিছে দুৰ্বৃত্তই ডকলঙীয়া চাহবাগিচাৰ বৰলাইনত এইটো ঘটনা সংঘটিত হৈছে চিকিৎসালয়লৈ নিয়া হৈছিল যদিও চিকিৎসকে মৃত ঘোষণা কৰিছে কাৰ্তিক তেলিক নিজক সবলভাৱে গঢ়াৰ বাবে আপুনিও ল'ব পাৰে সংকল্প গুৱাহাটীত আৰম্ভ হ'ল সফট স্কিল ট্ৰেইনিং ইনষ্টিটিউট সানমাৰীৰ এইচ মিৰাকল মাইন্ডছ প্ৰতিষ্ঠানত বিশেষ পাঠ্যক্ৰমৰ সুবিধা আজি আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয় বিশেষ পাঠ্যক্ৰমৰ পাৰদৰ্শিতা বিকাশ কথা কোৱাৰ শৈলী সময় অনুবৰ্তিতা সংগঠকৰ দক্ষতা যোগাত্মক চিন্তাৰ গৰাকী এই সকলো কৰি তোলাৰ প্ৰশিক্ষণ ল'ব পাৰিব এই প্ৰতিষ্ঠানত ইতিমধ্যে দুমহীয়া প্ৰশিক্ষণ আৰম্ভ কৰিব কেন্দ্ৰটোত ইচ্ছুক শিক্ষাৰ্থীসকলে গ্ৰহণ কৰিব পাৰিব প্ৰশিক্ষণ সফট স্কিল ট্ৰেইনিংৰ অবিহনে কোনো শিক্ষাৰ্থী বা কোনো চাকৰি প্ৰাৰ্থীয়ে আজিৰ চাকৰি যিখন বজাৰ সেই চাকৰি বজাৰত তেওঁলোকে প্ৰস্তুত হৈ উঠিব নোৱাৰে আৰু আজিৰ जी कॉर्पोरेट सेक्टर हक बा पब्लिक सेक्टर हक बा सरकारी खंडे हक सकलोते सॉफ्ट स्किलक अति प्राधान्य दिया হৈছে সাগৰৰ কালুকাৱৰ ঋতু গোস্বামী আৰু অনুতাভ ভাগৱতী নামৰ লোক দুজনে দেখুৱাইছে আদৰ্শ সহজে বন্ধন বেংকৰ পৰা ঋণ লৈ সঠিকভাৱে কামত খটুৱাই স্বাৱলম্বিতাৰ পথ সুগম কৰিছে দুইগৰাকীয়ে উচ্চ শিক্ষিত ঋতু গোস্বামীয়ে উচ্চ শিক্ষা সাংকৰি চাকৰি কৰিছিল প্ৰতিষ্ঠিত কোম্পানীত পিছে ঋতুৰ মন ধাপলি মেলিছিল নিজাকৈ কিবা এটা কৰাৰ স্বাৱলম্বী হোৱাৰ ত্যাগ কৰিছিল কোম্পানীৰ চাকৰি অৱশেষত কাষ চাপিছিল বন্ধন বেংকৰ শিৱসাগৰৰ নামটিৰ বন্ধন বেংক শাখাৰ পৰা 2014-15 চনত ঋণ লৈ আৰম্ভ কৰিছিল নিজাকৈ সৰু এখন দোকান সেয়া আছিল আৰম্ভণি সঠিকভাৱে বন্ধন বেংকৰ ঋণ কামত খটুৱাই দোকান আৰম্ভ কৰি লাভৱান হৈছে এতিয়া ঋতু নিৰ্ধাৰিত সময়ত সুদসহ ঋণ ঘূৰাই দিয়াত পুনৰ কেইবাবাৰো বন্ধন বেংকৰ পৰা ঋণ লৈ বহলাই নিছে ব্যৱসায় দোকানৰ সংখ্যা এখনৰ পাছত তিনিখনকৈ বৃদ্ধি কৰিবলৈ সক্ষম হৈছে এতিয়া ঋতু গোস্বামী আনহাতে বন্ধন বেংকৰ নামটি শাখাৰ অন্তৰ্গত কালুগাঁৱৰ আমতল নিবাসী অনুতাপ ভাগৱতীয়েও 2022 চনত বন্ধন বেংকৰ পৰাই ঋণ লৈ বৃদ্ধি কৰে নিজৰ কসমেটিক ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰিসৰ এয়া শিৱসাগৰৰ কালুগাঁৱৰ ঋতু গোস্বামী আৰু অনুতাভ ভাগৱতী এই দুগৰাকী যুৱকে দেখুৱাইছে আদৰ্শ সহজে বন্ধন বেংকৰ পৰা ঋণ লৈ সঠিকভাৱে কামত খটুৱাই স্বাৱলম্বিতাৰ পথ সুগম কৰিছে দুয়োগৰাকীয়ে উচ্চ শিক্ষিত ঋতু গোস্বামীয়ে উচ্চ শিক্ষা সাংকৰি চাকৰি কৰিছিল এটা প্ৰতিষ্ঠিত কোম্পানীত পিছে ঋতুৰ মন ধাপলি মেলিছিল নিজাকৈ কিবা এটা কৰাৰ স্বাৱলম্বী হোৱাৰ ত্যাগ কৰিছিল কোম্পানীৰ চাকৰি লোন मैं 2022 सन दी 50,000 टका 50,000 टका मैं दुकान भाड़ा जथेष्टि डेभलप पार्सो यार मोक दिले 80,000 दिया मैं बस्तुखि भराई जानुरी माहक दिसे मोक खूब भल लगे तक हाँ धेमालिया फूर्ति मैं बस्तु कदाय সিও মোৰ লগত ভাল পায় ভাল লাগে আৰু দোকানখন ঠিকে চলি আছে দোকানখন তাৰ ঠিকে চলে আৰু গাঁও চহৰ জিলাৰ খবৰ অব্যাহত থাকিব এটা বিৰতিৰ পিছত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল হাৰিতে বহি প্ৰাণ প্ৰতিষ্ঠাৰ সাক্ষী হ'ল আম্বানী দম্পতিৰ কাখতে দেখা গ'ল ক্ৰিকেটৰ ভগৱান সচিন তেণ্ডুলকাৰক শ্রীরাম জন্মভূমি তীর্থক্ষেত্র ন্যাসে বিভিন্ন ক্ষেত্রর ৮০০০ গৰাকী বিশিষ্ট ব্যক্তিক রাম মন্দিরের প্রাণ প্রতিষ্ঠা অনুষ্ঠানলৈ আমন্ত্রণ জানাইছিল রাম মন্দিরের প্রাণ প্রতিষ্ঠা অনুষ্ঠানত ভাগ লওয়ার সমান্তরালকৈ বিশিষ্ট উদ্যোগপতি গৰাকীৰ মুম্বাইৰ ২৭ মহলীয়া অট্টালিকাটো শ্রীরাম আলোকসজ্জাৰে সজাই পৰাই তোলা হৈছিল নিউজ ডেস্ক রিপোর্ট News18 Assam Northeast বতদ্ৰ থানলৈ যোৱাত বাধা নগাঁও চহৰত আবদ্ধ ৰাহুল গান্ধী মন্দিৰ जाना चाहते हैं मंदिर में अलाउ नहीं हमें अभी 3 बजे के बाद अलाउ नहीं मंदिर में अलाउ नहीं यू आर अलाउड आगे रखना तो वहां व्हाट क्राइम है मैंने क्या गलती की कि हम मंदिर नहीं नहीं बताइए नहीं मुझसे बात कीजिए प्लीज मैंने आपने परमिशन दिया मुझे रजिस्टर्ड ऑर्डर है मेरे आप मुझसे बात कीजिए आपने परमिशन दिया उन्होंने मुझे इनवाइट किया मैं हाथ मैं वहां हाथ जोड़ना चाहता हूं आपको 3 बजे हाथ जोड़ना चाहता हूं मैंने क्या गलती की है आप मुझे बताइए मैंने गलती क्या की है बुलाइए प्रशासনৰ বাধা পাই হয়বৰ গাঁৱৰ ৰাজপথত প্ৰাৰ্থনাত বহিল ৰাহুল গান্ধী কিন্তু বারংবার বাধাৰ পাছতো ধৈৰ্য নেহেৰুৱালে ৰাহুল গান্ধীয়ে I was invited there on the 11th and then I think they've been pressurized so now we are asking if Gaurav can go because he's the local MP so that প্ৰাৰ্থনা চলি থাকোতে বিধায়িকা শিৱামণি বৰাৰ সৈতে পৰিস্থিতিৰ বুজ লবলৈ বতদ্ৰৱা থান পালেগৈ সাংসদ গৌৰৱ গগৈ জয়শ্ৰীৰাম ধনীৰে গৌৰৱ গগৈৰ বতদ্ৰৱা থান প্ৰৱেশতো বাধা দিয়াৰ চেষ্টা একাংশৰ শান্তি শৃংখলাৰ প্ৰশ্নত ২২ জানুৱাৰীৰ পুৱা ভাগত ৰাহুল গান্ধীৰ প্ৰৱেশত বাধা দিয়া বতদ্ৰৱাত জনশূন্য পৰিৱেশ দেখি ক্ষোভিত হৈ পৰিল কংগ্ৰেছ কৰ্মী তাতো একাংশ লোকে উভতি ধৰিলে কংগ্ৰেছ কৰ্মীৰ দলটোক ৰাহুল গান্ধীক প্ৰৱেশৰ অনুমতি নিদিলেও বতদ্ৰৱাত প্ৰৱেশ কৰিব পাৰিলে শিৱামণি বৰা আৰু গৌৰৱ গগৈয়ে খেৰেঙা পৰিৱেশত গুৰুজনাৰ জন্মস্থানত সেৱালৈ ন্যায় যাত্ৰাত চৰকাৰ প্ৰশাসনে অন্যায় কৰাৰ অভিযোগ আনিলে গৌৰৱ গগৈয়ে এইটোৱে প্ৰমাণ কৰে যে বৰ্তমান চৰকাৰ ইমান আজি সংকিত যে আজি আমাৰ মহিলাখিনি আজি বিশেষভাৱে বৰদোৱাত য'ত আমাৰ তেওঁলোকে ভাবিছিল যে সম্ভৱ ৰাহুল গান্ধী ডাঙৰীয়া আহিব পাৰে সেইখিনিও মহিলা যে আহিব নোৱাৰে তেওঁলোকে প্ৰশাসনে নিজৰে চৰকাৰৰ নিৰ্দেশ তেওঁলোকে উলংঘ কৰিছে আৰু নিজৰে তেওঁলোকৰ এই যে অফিস কাৰ্যালয় যে বন্ধ হ'ব লাগে সেইখিনিয়ে তেওঁলোকে মানা নাই সমষ্টিতে ৰাহুল গান্ধীক বতদ্ৰৱা থানত প্ৰৱেশত অনুমতি উলিয়াব নোৱাৰি হতাশ হৈ পৰিল বিধায়িকা শিৱামণি বৰা এইটো আজিৰ দিনটো যেতিয়া বতদ্ৰৱা থানখনৰ এটা কলিমা হানিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ নিৰ্দেশত যি থান কমিটিৰ পৰা যিটো আমি নিৰ্দেশনা পালো সেইটো সঁচাকৈ বৰ দুখ লগা কথা আনফালে তেতিয়াও নগাঁৱৰ ৰাজপথত চলি থাকিল ৰঘুপতি ৰাঘৱ ৰাজাৰাম অযোধ্যাৰ ৰাম মন্দিৰত ভক্তৰ অভাৱনীয় ভিৰৰ বাবে বন্ধ কৰি দিয়া হ'ল মন্দিৰৰ প্ৰৱেশদ্বাৰ আজি সাধাৰণ দৰ্শনাৰ্থীৰ বাবে খুলি দিয়া হৈছিল মন্দিৰৰ দুৱাৰ আজিৰে পৰা সাধাৰণ দৰ্শকৰ বাবে খোলা হৈছে ৰাম মন্দিৰ ভক্তৰ অত্যধিক ভিৰৰ বাবে ২ বজালৈ বন্ধ ভক্তৰ প্ৰৱেশ অৱশ্যে এতিয়া খুলি দিয়া হৈছে বেৰিকেড ভাঙি ৰাম মন্দিৰত প্ৰৱেশ কৰাৰ চেষ্টা কৰে ভক্তসকলে ভিৰ ভাঙিবলৈ ভক্তসকলৰ ওপৰত লাঠি চালনা কৰিব লগা হয় আমি মুহূর্তত আপোনাক সেই দৃশ্য দেখুৱাইছো যে এয়া অভাবনীয় ভিৰ আৰু ৰামলালাক দৰ্শন কৰিবৰ বাবে এই ভিৰ বেৰিকেড ভাঙিব লগা হৈছে বেৰিকেড ভাঙি তেওঁলোক প্ৰৱেশ কৰিছে লাঠি চালনা কৰিব লগা হৈছে অপ্ৰত্যাশিত এক পৰিবেশৰ সূচনা হোৱা দেখা গৈছে ৰাম মন্দিৰ মুকলিৰ পিছতে সতীৰ্থ গীতাষ্ট্ৰীয়ে আমাক অভিষেক জনাব Ram Janmabhoomi Ajodhyat aru ei muhurtot apunalokok mur pisfalor ji drishyo dekhaisu heai hoise Ram Mandir bohu protekkhar anton obohekhot toyar hol obohekhot haju hol aru ji Ram Mandir enekoi ji Ram Mandir enekoi dekha goise dorshonarthir bhir aru jotheshto songkhyak lukor bhir yat ji pua prai Tiniman bochar porai enekoi yat bhir porilokhito hoise আৰু এই ৰাম মন্দিৰৰ বাবে যি দীৰ্ঘদিনীয়া অপেক্ষা আছিল অবহেকত এই ৰাম মন্দিৰৰ মুকলি আৰু এই মুহূৰ্তত যি দৃশ্য আপোনালোকক দেখুৱাই আছো আমাৰ দৰ্শকক দেখুৱাই আছো এনেকৈ মানুহ আহিছে বিভিন্ন ঠাইৰ পৰা মানুহ আহিছে আৰু তেওঁলোকে এটাই মনত উদ্দেশ্য লৈ আহিছে যে তেওঁলোকে শ্ৰী ৰামৰ দৰ্শন কৰিব জয় শ্ৰী ৰামৰ ধ্বনি দিছে আৰু হাতে হাতে পতাকা কোনোবাই লৈ আহিছে আৰু এনেকৈ দেখা গৈছে যে जेतेउ लुकर মাজত ব্যাপক উৎসাহ উদ্দীপনা আৰু এটা কথা কিন্তু কবই লাগিব যে নিৰাপত্তা ৰক্ষীৰ বাবে কিন্তু খুব এটা চ্যালেঞ্জিং হৈছে কিয়নো ইয়াত जी भीड़ जथेष्ट ए भीड़ बहु समय पूर्वरे পৰা এনে কৈ আছে আৰু এই जी भीड़ সুশৃংখলাবদ্ধভাৱে যাতে নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰি যাতে সকলোৱে নিয়াৰিকৈ তেওঁলোকে আগবাঢ়ি গৈ দৰ্শন কৰিবলৈ পাৰে এই কথাখিনিৰ ওপৰত খুব গুৰুত্ব আৰোপ কৰা হৈছে আৰু এই মুহূৰ্তত কিছু কথা আমি পাতিবলৈ চেষ্টা কৰিম যদি পাৰো তেওঁলোকৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে এই ধৰণে জয় শ্ৰীৰাম ধ্বনি দিছে ব্যাপক উৎসাহ উদ্দীপনাই সকল লোকৰ মাজত পৰিলক্ষিত হৈছে আৰু এআই পৰিবেশ ৰামময় পৰিবেশ এইকেটা দিন শ্ৰীৰামৰ ভক্তিত বিধৌত হৈ পৰিছে সকলো যদি আমি আপোনালোকক চাৰিওফালৰ দৃশ্য দেখুৱাও আমাৰ দৰ্শকে নিশ্চয় বুজি উঠিব যে কি ধৰণে ইয়াত মানুহ হুবৰি খাই পৰিছে ভক্তি ৰখত এক প্ৰকাৰ বৰ গৈছে সকলো আৰু অপেক্ষা দীৰ্ঘদিনীয়া আছিল দীৰ্ঘদিনীয়া অপেক্ষা এই অপেক্ষাৰ অন্ত পৰিল এই অপেক্ষাৰ অন্ত এই সকল লোকে অৱশেষত ৰামলালাৰ দৰ্শন কৰিবলৈ সক্ষম হ'ব যি বিগ্ৰহ চাবলৈ আগ্ৰহ আছিল যি বিগ্ৰহ স্থাপনৰ এই দীৰ্ঘদিনীয়া অপেক্ষা আছিল আৰু অকলমান দৃশ্য আমি আগলৈ দেখুৱাম আপোনালোকক ইয়াত মোৰ সতীৰ্থ কেমেৰা পাৰ্সন প্ৰভাসিং আছে প্ৰভাসিং আৰু মই বহুদিন ধৰি ইয়াত আমি আপোনালোকক দেখুৱাই আছো যিমান পাৰো আপোনালোকক এই পোনপটীয়া সম্প্ৰচাৰত আমি দেখুৱাই যাবলৈ চেষ্টা কৰিছো এয়াই ৰাম মন্দিৰ আপুনি যদি ভাবিছে যে আপুনি কেতিয়াবা ৰাম মন্দিৰলৈ আহিব এই বাটেৰে আপুনি আহিব ইয়াত হয়তো আজিৰ তাৰিখৰ সিকিউৰিটি এৰেঞ্জমেণ্ট অকমান হয়তো হুকিয়া হৈছে হয়তো পিছলৈ এই সিকিউৰিটি এৰেঞ্জমেণ্ট বা এই দৰ্শনৰ ব্যৱস্থা কিছু হুকিয়া হ'ব পাৰে পিছলৈকে হয়তো ইয়াত কিছু পদ্ধতি হুকিয়া হ'ব পাৰে কিন্তু আজিৰ যি এই ভিৰ আচলতে কোৱা হৈছে যে আজি যেহেতু মন্দিৰ মুকলি হৈছে মন্দিৰ কালি প্ৰতিষ্ঠা হ'ল আজি 23 তাৰিখ আজি সাধাৰণ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰা হৈছে আজি সকলোৱে বিচাৰিছে যে প্ৰথম দিনটোতে আহি তেওঁলোকে ৰামলালাৰ দৰ্শন কৰিব আৰু শ্ৰীৰামৰ দৰ্শন কৰিব আৰু সেই ফালেৰে যি দৃশ্য আপুনি দেখিছে সেই ফালেৰে এনেকৈ সিকিউৰিটিৰ তাত কিছু চেক বহুৱা হৈছে ইয়াত খুব কাঢ়া নিৰাপত্তা ব্যৱস্থা ৰাম মন্দিৰৰ এই গোটেই চৌহদত দেখা গৈছে খুব কাঢ়া নিৰাপত্তা ব্যৱস্থা আৰু তাত বিভিন্নটা সিকিউৰিটি গেট তৈয়াৰ কৰা হৈছে আৰু সেই গেটেৰে এই সকল লোক আগবাঢ়িছে চাওক আৰু নিৰ্দিষ্ট দৰ্শনৰ সময় ডাঙৰ চৌহদ এটা ৰাম মন্দিৰৰ আমি ভিতৰৰ যিবোৰ দৃশ্য আমি সেয়া আমাৰ দৰ্শকক দেখুৱাই গৈয়ে আছো ডাঙৰ চৌহদ আৰু তাত ইয়াৰ পিছত সম্পূৰ্ণকৈ আৰু সুন্দৰকৈ সজাই তোলা হ'ব বুলি আমি গম পাইছো আজি ফুলেৰে সুসজ্জিত হৈ আছে ৰাম মন্দিৰ আৰু এনেকৈ ইয়াত প্ৰতিটো ক্ষণ প্ৰতিটো যি অযোধ্যাবাসীৰ অপেক্ষা তেওঁলোকৰ যে তেওঁলোকে মন্দিৰ দৰ্শন কৰিব আৰু এটা কথা কম যে এই যে ৰাম মন্দিৰ নিৰ্মাণৰ এই গোটেই প্ৰক্ৰিয়াটো দীৰ্ঘদিনীয়া বুলি ক'বলৈ গ'লেও ইয়াত ক'ব লাগিব খুটি নাতি সকলোখিনি চোৱা হৈছে এই ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য এনেকুৱা যে ইয়াত ৬.৫ প্ৰাবল্যৰ ভূমিকম্পলৈকে এই ৰাম মন্দিৰত কোনো ক্ষতি নহয় সম্পূৰ্ণ তেনেকৈ বনোৱা হৈছে কোনো ধৰণৰ কংক্ৰিট ইয়াত ব্যৱহাৰ কৰা হোৱা নাই সম্পূৰ্ণ শিলেৰে নিৰ্মিত Hilere Nirmito, Nagara Hoilit Nirmito, Jiutor Bharator, Mondir or Hoili, Amar Bharatot, Mar Bharat Borkot, Bibino Tenua, Mondir Nirmanor, Mondir Hoili, Are He Hoili Bitor Oinotom, E Hoili.